হেল্ল' এভৰিৱান, আজি আপোনালোকৰ মাজলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে পাতকচুৰ দাইল। পাতকচুৰ দাইল বনাবৰ কাৰণে এয়া দেখিছে মই পাতকচু লৈছোঁ এমুঠিতকৈ অলপ বেছি। তাৰপাছত চাহ খোৱা কাপটোৰ জোখেৰে মই 2 কাপ দাইল লৈছোঁ আৰু লৈছোঁ মই ৰৌ মাছৰ মূৰ আৰু ৰৌ মাছৰ পিছা দেই। আৰু এই দাইলটো মই অলপ সময় তিয়াই ৰাখিছিলোঁ, আপোনালোকে দাইলটো তিয়াই নাৰাখিলেও হ'ব। তাৰপাছত এয়া দেখিছে মই এতিয়া এটা কুকাৰ লৈছোঁ। কুকাৰটো মই অলপ ডাঙৰ লৈছোঁ কাৰণ মই সৰহকৈ অলপ দাইল বনাম। কুকাৰটো 5 লিটাৰৰ ওজনৰ হয়। এতিয়া মই কি কৰিছোঁ, ইয়াত মই দাইল লৈছোঁ আৰু দেখিছে দাইলত মই কঁঠালগুটি দিছোঁ। কঁঠালগুটিটো অপশ্যনেল হয়, এতিয়া যিহেতু কঁঠালগুটি পায় আৰু কঁঠালগুটি খাবলৈ খুবেই সোৱাদ হয়, সেইকাৰণে মই ইয়াত কঁঠালগুটি ব্যৱহাৰ কৰিছোঁ। দাইল 2 কাপ আৰু লগতে কঁঠালগুটি। ইয়াত দেখিছে কচুখিনি ভালকৈ চুচটো গুচাই লোৱা হ'ল। কচুৰ চুচটো যিমানে ভালকৈ গুচাই ল'ব খাবলৈ সিমানেই ভাল হয়। তাৰপিছত কচুখিনি মই ভালকৈ ধুনীয়াকৈ ধুই ল'লোঁ। ধুই লোৱাৰ পাছত এয়া কুকাৰত কচুখিনি ধুনীয়াকৈ বহাই দিয়া হৈছে। আপোনালোকে কাটিও দিব পাৰে, মই কাটি দিয়া নাই যিহেতু চিটিয়ে মৰাই দিম, কচুখিনি ভালকৈ ভাঙিয়ে যাব। তাৰপিছত এয়া কচুখিনি দিয়াৰ পিছত মই মাছখিনি দিছোঁ, মাছৰ মূৰ আৰু মাছৰ পিচাখিনি দিছোঁ। তাৰপাছত ইয়াত মই বিলাহী 4টা এড কৰিছোঁ দেই, কাৰণ যিহেতু মই দাইলটো সৰহকৈ বনাম আৰু কচু দাইল টেঙা হ'লে ভাল লাগে। যদি টেঙা নহয় কচুটোৱে সজাব পাৰে, গতিকে 4টা মই ডাঙৰ চাইজৰ বিলাহী ইয়াত মই ধুনীয়াকৈ ভৰাই দিছোঁ। কুকাৰটোত ধুনীয়াকৈ ভৰাই দিলোঁ দেই। ইয়াত দেখিছে। তাৰপাছত আপোনালোকে আন্দাজমতে নিমখ দিব আৰু নিমখ দিয়াৰ পাছত ইয়াত হালধি দিব। ইয়াত দেখিছে নিমখ দিয়া হৈ গৈছে, ইয়াত হালধি দিয়া হৈ গ'ল। তাৰপাছত ইয়াত কি কৰিব, আমি অলপ মিঠাতেল এড কৰিছোঁ দেই। এইটো মিঠাতেলটো এড কৰিলে কি হয়, কুকাৰৰ ছাইডত কি হয় বস্তুখিনি লাগি নধৰে, খুব ধুনীয়াকৈ দাইলটো সিজি যায়। অলপমান এড কৰিছোঁ, পিছত যিহেতু আমি তেল মাৰিমেই সেইকাৰণে কুকাৰটো। তাৰপাছত কি কৰিছোঁ, গোটেইখিনি মই কুকাৰত গেছত তুলি দিলোঁ। এতিয়া দেখিছে কুকাৰত আমাৰ 4টামান আপোনালোকে হুইচেল মৰাই দিব। 4টামান হুইচেল মৰাৰ পাছত ইয়াত দেখিছে মই ধুনীয়াকৈ ঘাটনি মাৰি দিছোঁ। যিমানে ধুনীয়াকৈ ঘাটনি মাৰিব সিমানে ভালকৈ মিক্স হৈ যাব। এতিয়া মই দাইলখিনি তেল মাৰিবৰ কাৰণে যোগাৰ কৰিছোঁ। অলপ লৈছোঁ মান ধনিয়া, পিঁয়াজ আৰু আদা নহৰু বটা। এতিয়া মই কেৰাহীত তেল গৰম কৰি পিঁয়াজ দিছোঁ। পিঁয়াজখিনি ধুনীয়াকৈ মই ভাজি ল'লোঁ। ভাজি লোৱাৰ পাছত এয়া দেখিছে আদা নহৰু যিখিনি মই বটি থৈছিলোঁ, আদা নহৰু পেষ্টখিনি ধুনীয়াকৈ দিয়া হৈছে। দিয়া হোৱাৰ পাছত আপোনালোকে লাহে ধুনীয়াকৈ কুকাৰৰ পৰা দাইলখিনি উলিয়াই আপোনালোকে ধুনীয়াকৈ দাইলখিনি দি দিব আৰু দাইলখিনি দি ধুনীয়াকৈ তেল মাৰিব। ইয়াত কোনো মছলাৰ প্ৰয়োজন নহয় আৰু আপোনালোকে ধুনীয়াকৈ এনেকৈ খালেই হ'ল। এই দাইলটো খাই খুবেই বেছি ভাল লাগে। বহুতেই এই দাইলটো বনায়, কিন্তু কি হয় এই দাইলটোৰ এটাই বাহাদুৰি কি, যিমানে আপোনালোকে দাইলটো সৰহকৈ দিব সিমানে খাবলৈ সোৱাদ হয়। যদি আপোনালোকে দাইলটো কমকৈ দিয়ে খাবলৈ সোৱাদ নহয়। সেইকাৰণে মই সৰহকৈ বনাইছোঁ কাৰণে মই দাইলত 2 কাপৰ জোখৰ ব্যৱহাৰ কৰিছোঁ। তাৰপিছত যেতিয়া দাইলখিনি ধুনীয়াকৈ হৈ গ'ল, আকৌ মই পুনৰ কেৰাহী বা কুকাৰত ট্ৰান্সফাৰ কৰি দিলোঁ। তাৰপিছত মই সৰহকৈ মান ধনিয়া অলপ দি দিছোঁ। সৰহকৈ মান ধনিয়া দি এয়া দেখিছে পুনৰ উতলাইছোঁ আৰু আমাৰ কচু দাইল ৰেডি। আপোনালোকে এবাৰ খাই চাব আৰু খাই কেনেকুৱা পালে জনাবলৈ নিশ্চয় নাপাহৰিব।